জীৱনটিয়েই যেন এটি মৰা শ, নদীৰ কোবাল সোঁতত উটি ভাহি ফুৰিছোঁ। নাই তেনেকুৱা একো নাই, কিন্তু মনটোহে কিবা ভাল লাগি থকা নাই। কিনো ভুল কৰিছিলোঁ বিচাৰি নাপাওঁ। হয়তো ভাল পোৱাটোৱেই ভুল আছিল। কাজিয়া কৰিছিলোঁ আৰু তাইও বহু অভিমান কৰিছিল। ভুলৰ পাছতো বহু ভুল কৰিছিলোঁ আৰু তাইৰ প্ৰতিটো ভুলকেই আঁকোৱালি লৈছিলোঁ। ভাবিছিলোঁ এদিন সকলো ঠিক হৈ যাব, কিন্তু এতিয়া তাইৰ ৰূপ সলনি হ'ল। সেই মকৰা জাল যেন অতীতবোৰ, হয়তো প্ৰেমৰ অৰ্থ ময়ে বুজা নাছিলোঁ। ভাবিছিলোঁ এয়া এক অভিমান বুলি, কিন্তু পাছলৈ সকলো বুজিলোঁ। আচলতে তাই মোৰ মাতটোকে শুনিবলৈ ইচ্ছুক নহয়। ক'ত জানো হেৰাল আত্মাটো? মোৰ হৃদয়ৰ প্ৰতি টোপাল কেঁচা তেজৰ ধমনীত মাথো আশা আৰু সপোনবোৰ বিৰিঙি আছে। সদায় মোৰ নয়নমণি হৈ থকা কলিজাজনী আজি ক'তনো হেৰাল গমেই নাপালোঁ। মাথো নিজকে নিজে বুজাবলৈ অপাৰগ হৈছোঁ।